নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ ন নম্বৰ অধ্যায়ৰ সাত নম্বৰ অংশটি ইতিমধ্যে আমি ছটা অংশত বহু কথাই শিকি আহিলো এতিয়া আমি সাত নম্বৰ অংশত কিনো আছে চাওঁচোন আহা প্ৰথমতে আছে ভাষা অধ্যয়ন পঢ়ি চাওঁ আহাচোন কিনো আছে পাঁচ ক দোষ এৰি আনৰ যি গুণক হে ধৰে এই বাক্যশাৰী তোমালোকে চোৱাচোন প্ৰথমতে তাৰ পাছতে তলত কি কৈছে আমাক এই বাক্যটোত থকা গুণ আৰু দুখ হৈছে পৰস্পৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দ এনেদৰে পদ্য়টোত থকা আন আন পৰস্পৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰৰ বিচাৰি উলিয়াই লিখা কি কৈছে ইয়াত এই যে আনৰ যি গুণকে ধৰে দেখিছানে এই বাক্য়শালীন কি কি আছে গুণ আৰু আমাক লিখি দিছে গুণ আৰু দোষ এই শব্দ দুটা কি হয় পৰস্পৰে পৰস্পৰৰ মানে এটাই আনটোক বিপৰীত অৰ্থ বুজোৱা শব্দ আৰু আমি যে পাই আহিছিলো পদ্ধতি সেই পদ্ধতিত বিপৰীত অৰ্থ বুজোৱা শব্দ আৰু কি কি আছে আমাক লিখিব দিছে এতিয়া তোমালোকে পদ্যতি উলিয়াই লোৱাচোন তাতে নিশ্চয় তোমালোকে পাবা মই কেইটামান শব্দ বিচাৰি উলিয়াইছো আৰু তোমালোকক এতিয়া দেখুৱাম আৰু তোমালোকেও চেষ্টা কৰিবাচোন সেই পদ শব্দকেইটাৰ উপৰিও আৰু বেলেগ শব্দও তোমালোকে পদ্য়টোত পোৱা নেকি এতিয়া চাও আহা এইয়া চোৱা ইয়াতে কি কি আছে নিজৰ আৰু আনৰ তোমালোকে ইতিমধ্যে তোমালোকক তিনিটা তিনিটা শব্দ লিখি দেখুৱালো এটাই এটা শব্দ আনটোৰ বিপৰীত অৰ্থ বুজোৱা শব্দ গতিকে তোমালোকে এই শব্দকেইটাৰ উপৰিও আৰু যদি বেলেগ শব্দ পদ্দটোত বিচাৰি পোৱা তেতিয়া তলত লিখি দিবা এতিয়া তোমালোকে আগলৈ আমি কি ইয়াৰ পিছত কি আছে চা ইয়াৰ পিছত কি আছে চাওচোন আহা পাঁচ নম্বৰ শ কি কৈছে ইয়াত দুখ এৰি আনৰ যি গুণক সে ধৰে বাক্যটো দিছে একে ধৰণেৰে আমাৰ বিপৰীত অৰ্থ বুজোৱা শব্দ লিখি দিছে আৰু এইফালে আমি এই শব্দকেইটাৰ বিপৰীত শব্দটো লিখিব লাগিব এতিয়া চাওচোন আহা ইয়াত কি কি আছে অসাধু কি কি আছে অসাধু অজ্ঞানী অভদ্ৰ প্ৰিয় সত্য আৰু এই শব্দকেইটাৰ বিপৰীত অৰ্থ বুজোৱা শব্দ কি কি হব বাৰু প্ৰথমতে কোৱাচোন অসাধু অসাধু মানে কি বাৰু অসাধুৰ বিপৰীত শব্দটো কি হব বাৰু কি হব অসাধু সাধু নহয়নে তাৰ পাছতে আছে অজ্ঞানী অজ্ঞানীৰ বিপৰীত কি জ্ঞানী নহয়নে তাৰ পাছতে আছে অভদ্ৰ অভদ্ৰৰ বিপৰীত ভদ্ৰ তাৰ পাছত আছে প্ৰিয় প্ৰিয়ৰ বিপৰীত অপ্ৰিয় তাৰ পাছতে চোৱা সত্য সত্যৰ বিপৰীত অসত্য তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে লিখি ৰাখিবা আৰু পঢ়িবলৈ যত্ন কৰিবা তাৰ পাছত চাও আহাচোন ছয় নম্বৰতে কৈছে কি তলৰ শব্দকেইটাৰে বাক্য সাজি লিখা ইয়াতে কিছুমান শব্দ দিছে আৰু সেই শব্দ কেইটাৰে কি কৰিব দিছে বাক্য সাজি লিখিব দিছে শব্দকেইটা হল কি কি জ্ঞানী ভদ্ৰ সাধু সজ বিনয় আৰু মই প্ৰতিটো শব্দৰে এটা এটা বাক্য লিখি ৰাখিছো তোমালোকে এই বাক্য কেইটাৰ উপৰিও আৰু বেলেগ বাক্য গঠন কৰিব পাৰা নেকি চেষ্টা কৰিবা আৰু মোৰ তোমালোকে নিশ্চয় পাৰিবা নহয়নে এতিয়া আমি প্ৰথমতে চাওঁ আহা জ্ঞানী জ্ঞানী শব্দৰ গঠিত হোৱা এটা বাক্য হল জ্ঞানী লৰা ছোৱালীয়ে সদায় সঁচা নহয়নে এইটো চোৱা জ্ঞানী তাৰ পাছতে চোৱা কি আছে ভদ্ৰ ভদ্ৰ লৰা ছোৱালীয়ে সকলোকে সন্মান কৰে এইটো ভদ্ৰ শব্দটো আছেনে তাৰ পাছতে চাওঁ আহা সাধু সাধু লোকক সকলোৱে ভাল পায় নহয়নে তাৰ পাছতে আছে সজ সজ স্ঞান বৃদ্ধি হয় তাৰ পাছতে আছে বিনয় সু শিক্ষাই মানুহক বিনয়ৰ জ্ঞান দিয়ে এতিয়া তোমালোকেও এই শব্দ কেইটাৰে বেলেগ বাক্য গঠন কৰিবলৈ চেষ্টা কৰিবা তাৰ পাছত চাওঁ আহাচোন কিনো আছে সাত নম্বৰতে কি কৈছে পদ্যটোৰ এই লৰা শব্দটো দেখিছানে শব্দটোৰ ঠাইত এৰিয়া চোৱা ছোৱালী বহুৱাই আওৰাই আহা আওৰাও আহা এতিয়া পদ্দটো আকৌ আমি কি কৰি তোমালোকে পাঠ্যপুথিত চাবা সেই লৰা শব্দটোৰ ঠাইত কি কৰিবা ছোৱালী শব্দটো বহুৱাবা আৰু বহুৱাই লৈ আওৰাবা এতিয়া চোৱা জানি থোৱা ছোৱালীৰ সলনি পুৰুষ মহিলা মানুহ লোক আদি বহুৱালেও পদ্য়টোৰ অৰ্থ লৰচৰ নহয় গতিকে পদ্য়টোত লৰা শব্দটোৱে উভয় লিংগৰ লোককে বুজাইছে এতিয়া চোৱা এই ছোৱালী শব্দটোৰ সলনি যদি আমি পুৰুষ মহিলা মানুহ লোক আদি ব্যৱহাৰ কৰো তেতিয়াও কিন্তু তাৰ অৰ্থটো বেলেগ হৈ নাযায় গতিকে এই পদ্য়টোত কি হৈছে লৰা শব্দটোৱে উভয় লিংগ মানে লৰা ছোৱালী দুয়োকে বুজাইছে তাৰ পাছতে চাওঁ আহাচোন কিনো আছে বা সত বহুৱাই পদ্য়টো আকৌ এবাৰ আওৰাও আহা এইবাৰো নিশ্চয় পদ্য়টোৰ অৰ্থ লৰচৰ হোৱা নাই কিন্তু ভাল বা সতৰ সলনি যদি বেয়া বা অস শব্দ জোৰাই পঢ়ো তেনেহলে চোৱাচোন এতিয়া কৈছে কি গুণী শব্দটোৰ সলনি ভাল বা শব্দটো বহুৱাই পদ্য়টো আকৌ এবাৰ আওৰাই আহা আওৰাও আহা কিন্তু তোমালোকে চোৱাচোন তোমালোকৰ পাঠ্যপুথিখনত এই গুণী শব্দটো আছে জানো গুণী শব্দটো নাই হয়তো এইটো তোমালোকে কি বুলি কবা জ্ঞানী এই গুণীৰ ঠাইত তোমালোকে জ্ঞানী শব্দটো শব্দটোৰ সলনি ভাল বাসত বহুৱাবা কাৰণী শব্দটো আমাৰ পদ্য়টো নাই আৰু কি কৰিবা তাৰপাছত চাবা সেই জ্ঞানী শব্দটোৰ সলনি ভাল বাসত বহুৱাই যদি আওৰা দেখিবা তাৰ অৰ্থ অলপো সলনি হোৱা নাই এইবাৰ চাওঁ আহাচোন পদ্য়ভা গুণী শব্দটোৱে লৰাৰ গুণৰ কথা প্ৰকাশ কৰিছে আনহাতে অসত্য অপ্ৰিয় আদি শব্দবোৰে প্ৰকাশ কৰিছে এনেদৰে গুণ দোষ আদি প্ৰকাশ কৰা শব্দবোৰক বিশেষ বুলি কোৱা হয় এতিয়া তোমালোকে পদ্য়টোলৈ মন কৰাচোন পাঠ তোমালোকৰ পাঠ্যপুথিখন উলিয়াই তাতে গুণী মানে হল

চাওঁচোন আহা পদ্য়টোত থকা বিশেষবোৰ বিচাৰি উলিয়াই লিখা এতিয়া তোমালোকে তোমালোকৰ পাঠ্যপুথিখনত থকা পদ্য় আৰু তাত বিচাৰি উলিওৱা আমি গম পালো বিশেষ যিবিলাক শব্দই দুখ বা গুণৰ প্ৰকাশ কৰে তেনে শব্দসমূহেই হল বিশেষণ মই দুটা শব্দ লিখি দিছো বাকীসমূহ তোমালোকে পদ্য়টোৰ পৰা চাই নিজেই লিখিবা এটা হল অহিত আৰু এটা মই লিখি দিছো বিনয় গতিকে এই শব্দকেইটাৰ উপৰিও তোমালোকে আৰু বেলেগ শব্দ বিচাৰি লিখিবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ